অনিশ্চয়তাৰ মাজত সোমাই পৰিছে শিৱসাগৰৰ পৰা জাজিলৈকে চাৰি লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য বিগত এঘাৰ মাহ ধৰি চাৰি লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য শিৱসাগৰত সম্পূৰ্ণৰূপে বন্ধ হৈ আছে ঠিকাদাৰে ইতিমধ্যে কাম এৰি পলায়ন কৰিলে শেহতীয়াকৈ এন এছ আই ডি চি এল কৰ্তৃপক্ষ আৰু জিলা প্ৰশাসনে জনসাধাৰণক আশ্বাস দিছিলে যে জুন মাহৰ ভিতৰত পুনৰ কাম আৰম্ভ হ'ব কিন্তু বৰ্তমান জুলাই মাহ শেষ হ'ল আগষ্টত ভৰি দিলেহি এতিয়ালৈকে পুনৰ নিৰ্মাণ কাৰ্য আৰম্ভ নহ'ল আৰু ইয়াকে লৈ বৰ্তমান অনিশ্চয়তাৰ মাজত সোমাই পৰিছে চাইলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰু এই এইটো বিষয়ক লৈ চৰ্চা চলি থকাৰ সময়তে এটা ভয়ংকৰ কেলেংকাৰী পোহৰলৈ আহিছে সেয়া হৈছে এই চাইলেনযুক্ত পথৰ সংযোগী যিবিলাক বাইপাছ আৰু যিবিলাক দলং নিৰ্মাণ কৰি থকা হৈছিলে সেই দলং দলংবিলাক নিৰ্মাণ কাৰ্য সম্পূৰ্ণ আধৰুৱা হৈছে আৰু সেইবিলাকত ব্যৱহাৰৰ বাবে এই যিবিলাক গাৰ্ডাৰ এই যিবিলাক গাৰ্ডাৰ মই দেখুৱাইছোঁ এই গাৰ্ডাৰবিলাক নিৰ্মাণ কৰি ইয়াত তিনি চাৰি বছৰ ধৰি ইয়াতে পেলাই থৈ দিছে আৰু বৰ্তমান সম্পূৰ্ণ ইয়াত ব বন লতাই আৱৰি ধৰিছে আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল যে সোতৰ কোটি টকা এই গাৰ্ডাৰৰ নামত উলিয়াই নিলে জি ডি চি এল নামৰ কোম্পানীটোৱে যিবিলাক গাৰ্ডাৰ বৰ্তমান সম্পূৰ্ণ ব্যৱহাৰৰ অনুপযোগী বুলি স্পষ্ট কৰি দিছে এন এছ আই ডি চি এল কৰ্তৃপক্ষই লেবৰেটৰীত এই গাৰ্ডাৰসমূহ ইয়াৰ যিবিলাক নমুনা পৰীক্ষা কৰিছিলে ইয়াৰ যিবিলাক ব্যৱহাৰ কৰা হৈছে পাথৰ চিমেণ্ট সেইবিলাক পৰীক্ষা কৰিছিলে পৰীক্ষা কৰাৰ পাছত বৰ্তমান ধৰা পৰিছে যে এইবিলাক গাৰ্ডাৰ ব্যৱহাৰৰ অনুপযোগী অতি নিম্নমানৰ এইবিলাক ব্যৱহাৰ কৰিলে দলং বা বাইপাছ ভাগি যাব গতিকে ইয়াত যে এটা বৃহৎ কেলেংকাৰী সংঘটিত হ'ল সেয়া স্পষ্ট স্পষ্ট হৈ পৰিছে মই এই সন্দৰ্ভত বিভিন্নজনে প্ৰতিক্ৰিয়া আগবঢ়াইছে তদন্তৰ দাবী তুলিছে এই ক্ষেত্ৰত আটাচুৰ যুটীয়া সম্পাদক আছে শিৱসাগৰ জিলাৰ পাৰ্থক কি ক'বা নচক এতিয়া আমি যি স্থানত উপস্থিত আছোঁ ইয়াত ভালেসংখ্যক গ্ৰাদাৰ ইয়াত পেলাই থৈ দিয়া আছে আৰু এইসমূহ গ্ৰাদাৰ আমি গম পোৱা মতে এইসমূহ গ্ৰা গ্ৰাদাৰ মানে যিসমূহ মানে ইয়াত তদন্তকাৰী বিষয়া আহিছিলে তদন্তকাৰী বিষয়া যি দল আহিছিলে এই দলে আচলতে পৰীক্ষাৰ অন্তৰালত এইসমূহ ব্যৱহাৰৰ সম্পূৰ্ণ যে অনুপযোগীটো কথা স্পষ্ট কৰিছে আৰু সেই কথাটো কোৱাৰ লগে লগে এটা কথা প্ৰায় স্পষ্ট হৈ গুচি গৈছে যে সেই তাহানি দিনতে আজিৰ পৰাই দুই চাৰি বছৰ বা পাঁচশ আঠ বছৰ আগতে নিৰ্মাণ কৰা এইসমূহ গ্ৰাদাৰ আচলতে কিমান উন্নত মানদণ্ড আছিলে বা কিমান ব্যৱহাৰ উপযোগীকে বনাইছিলে আৰু সেই সময়ত এই গ্ৰাদাৰসমূহ নিৰ্মাণ কৰাৰ সময়ত যিসমূহ বিষয়া আছিলে তদন্তকাৰী বা চৰি আমাৰ অভিযন্তা আছিলে বা নিৰীক্ষণকাৰী বিষয়া আছিলে সেইসকলে কেনে ধৰণে নিজৰ দায়িত্ব পালন কৰি তাৰপৰা আমাৰ প্ৰশ্ন আহিছে আৰু বিশেষকৈ এই কথাটো আমি এইকাৰণেই কৈছোঁ প্ৰায় এটা এটা গ্ৰাদাৰ প্ৰায় পঞ্চাছ লক্ষতকৈ অধিক গতিকে ৰাইজৰ টকাসমূহ আচলতে এনেধৰণে পৰিত্যক্ত অৱস্থাত আচলতে পৰি আছে আৰু লু লুটি পুতি আছামে খাই পিনি গুচি গৈছে গতিকে আমি এটা কথা স্পষ্ট ভাষাৰে জনাই দিছোঁ পুনৰবাৰ জনাইছোঁ যাতে ৰাস্তাৰ যিসমূহ লেহেমীয়া কামটো আছেই তাৰ সমান্তৰালভাৱে এইসমূহ ব্যৱহাৰৰ অনুপযোগী যদি গাদাৰ পুনৰবাৰ যদি দলঙত দলঙৰ কামত যদি ব্যৱহাৰ কৰিবলগীয়া হয় তেনেহ'লে নিশ্চয়কৈ সেই দলঙৰ দলঙৰ আয়ুস কিমান দিন হ'ব তাত এটা প্ৰশ্ন আছে গতিকে পুনৰবাৰ এই ক্ষেত্ৰত এটা বিবেচনা কৰি এন এছ আই ডি চি আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ যে এন এছ আৰ খুব সোনকালে যাতে কাম ৰাস্তাৰ কামক বা আদি কৰি দ নিৰ্মাণৰ কাম যাতে হাতত লয় অন্যথা কিন্তু খুব সোনকালে ইয়াৰ ওপৰতে প্ৰতিবাদী কাৰ্যসূচী হাতত আমি তুলি ল'ম হয় এটা কথা স্পষ্ট হৈ পৰিছে যে জি ডি চি এল কোম্পানীয়ে যি সময়ত এই গাৰ্ডাৰসমূহ নিৰ্মাণ কৰিছিলে সেই সময়ত এন এছ আই ডি চি এল কৰ্তৃপক্ষৰ একাংশ অভিযন্তা যে গোপন মিটে আদি আছিলে তেওঁলোকৰ লগত ধনৰ যে লণ্ডেন হৈছিলে সেয়া স্পষ্ট কাৰণ এইবিলাক গাৰ্ডাৰ পৰীক্ষা নকৰাকৈ ব্যৱহাৰ উপযোগী হয়নে নহয় নিৰীক্ষণ নকৰাকৈ কি ধৰণে সোতৰ কোটিৰো অধিক টকা তেওঁলোকক মোকলাই দিলে বিল মোকলাৰ দিছিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বৰ্তমান যিসকল এন এছ আই ডি এলৰ বিষয়ববীয়া আছে যোৰহাট তথা এই উজনি অসম চাবৰ বাবে যিগৰাকী দেৱেন্দ্ৰ কুমাৰ নামৰ এন এছ আই ডি চি এলৰ যিগৰাকী বিষয়া আছে তেওঁক আমি সুধিব প্ৰশ্ন কৰিব বিচাৰিছোঁ যে এইবিলাক বিষয় কেতিয়া তদন্ত হ'ব এন এছ আই ডি চি এলৰ বিষয়ববীয়াও যে এনেধৰণৰ কেলেংকাৰীত জড়িত আছে সেয়া তদন্ত কৰিবনে নকৰে সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব